সকলোকে নমস্কার জানাইছো মই অন্য এটা ভিডিওলৈ আজি মই সত্যবাৰীত আহিছো নহত্ৰত আপোনালোকক কিছু কিছু পৰিৱেশ ইয়াৰে দেখুৱাম পাৰোনে নোৱাৰো নাজানো কিন্তু অকণমান অকণমান দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাব আমি গোটেই পৰিয়াল আহিছোঁ আজি আৰু মোৰ লগৰ ছোৱালী এজনীও আহিছে এয়া জিন্তি আপোনালোকে চাই যাব ভিডিঅ'টো আমাৰ লগতে দেখুৱাম কিছু কিছু আপোনালোকক কেনে একদম ভাল ভাল লাগিল বহুত আহি কিনে ফার্স্ট টাইম আহিছো বহুত বেছি ধুনীয়া বহুত বেছি ভাল লাগে আপোনালোকে এবাৰ আহি চাব ইয়ালে এনে কানে সোমাইছে কিবা এটা লগৰ কাৰণে আমি গৈ থাকিম আৰু তাত কি কি দেখাব পাৰোঁ সেইটোও আছে এতিয়া ক'ব নোৱাৰে আপোনালোকে ভিডিঅ'টো চাই গ'লে তেতিয়া গম পাব কি দেখাব পাৰোঁ কি দেখাব নোৱাৰোঁ তাই আহিলে সেইটোৱে আমি গৈ থাকোঁ ভিতৰত সোমালোঁ আৰু বহুত এবছৰ পিছত আহিছোঁ খুব বেছি ভাল লাগিছে আপোনালোকক দেখাই আছোঁ আপোনালোকে চাই যাওক কি কি দেখাব পাৰোঁ নাজানো যিমানখিনি পাৰোঁ সিমানখিনি আপোনালোকক দেখাম মই পৰিৱেশটো ৰ'ব দেখাই আছোঁ এয়া কৃষ্ণগুৰু আশ্ৰম আপোনালোকে দেখিছে ইমান ধুনীয়া পৰিৱেশ আমি চাকি ধূপ দি আহিলোঁ দি মেলি এতিয়া আমি আহি আছোঁ আপোনালোককো দেখাই থাকিম কি কি কৰোঁ কি কি নকৰোঁ সমস্ততে দেখিবা জপে কৰা এয়া ময়ূৰ চৰাই আপোনালোকে দেখিছে ইমান ধুনীয়াকৈ পাখি মেলিছে চাওক আমি এতিয়া ভোজন কৰিব আহি আছোঁ এয়া ভোজন গৃহ দালি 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 বেগ আমি এতিয়া ভাত খালোঁ পেট মানে ফুল কৰি ল'লোঁ এতিয়া ঘূৰিম আপোনালোককো দেখাম বহুত টেষ্টি টেষ্টি খানা লোকে এনেকুৱা এটা ধুনীয়া পৰিৱেশ মানে ইয়াত আহিলে সকলোবোৰ পাহৰা যায় ইমান বেছি ভাল লাগে আপোনালোকক কি ক'ম মানে বুজাব পৰা নাই কিমান বেছি ভাল লাগে আমি ভাত খালোঁ খাই পেলাই ইয়াতে বহি আছোঁ ইমান ধুনীয়া চাওক এইবিলাক ইয়াতে বহিব পাৰে ইয়াতে বহি আছোঁ অকণমান জিৰণি লৈছোঁ ভাগৰ লাগিছে যিহেতু ঘূৰিয়ে ফুৰিছোঁ আমি
মই লগ পালো হেয়া কাজল বহু দিনৰ পিছত হাই কেনে খবৰ বঢ়িয়া বঢ়িয়া মোক লগ পাই এনেক লাগিল একদম বঢ়িয়া বহু দিনৰ পিছত বঢ়িয়া বঢ়িয়া লগ পাবৰ কাৰণে আহি গৈছো অ ইমান দিনৰ মূৰত আছিল বেছি ভাল লাগিল আমি এতিয়া ফুৰিয়া হ'ল কিন্তু ইসকা কি হবাইছা ফুসকাস্কা ফুসকা মানে কি মই পার্টি দিবাছি ও মাই গড এ আজি দিব আমি সোয়ালি বিলাক মানে সোয়ালি বিলাক কাৰণে ফুসকাই মই নহয় দে মোৰ মোমো মোৰ মোমো টাকনি কুৰ কোন খাইছি বমি আছে তাই বমি আছে আছে দে লেল বুছি লেল বুছি লেল বুছি নাছে অবস্থা বেয়া ইশরা বমি না খাইছি তাই লেল বুছি লেল লেল বুছি আমি ঘূৰি ঘূৰি আহিলোঁ এতিয়া মানে মন্দিৰৰ পৰা আহি পেনে আমি কিবা কিবি ললোঁ অলপ বাহিৰত লৈ পেনে এতিয়া খালোঁ ফুচকা খালোঁ ভাত খালোঁ মিঠাই ললোঁ কিবা কিবি আৰু বহুত কিবা কিবি তাৰপিছত আহি পেনে ইয়াতে জিৰণি লৈ আছোঁ বহুত ভাগৰ লাগিছে আচলতে আৰু ৰ'দো যে বহুত ৰ'দ ওলাইছে ইয়াতে বহিছোঁ জিৰণি লৈছোঁ আমি ভাল লাগিছে আহি আপোনালোকে আহিব শুই আছে বহুত টোপনি গাইছে একদম বিষাইছে বহুত আৰু গাৰ বিষ মূৰ বিষ বহুত গা বেয়া লাগিছে মৰম দিব দিয়ক একদম লাইক কমেণ্ট ছাবস্ক্রাইব লাইক কৰিবচোন লাইক কৰিব কমেণ্টটো জনাব কেনেকুৱা কি আমি ভিডিও বনাইছো মই কেনেকুৱা ধৰণৰ ভিডিও বনালে আপোনালোকে ভাল পায় কেনেকুৱা লাগিছে সেইবিলাক আৰু লাইক এটাটো একদমেই দিব নাপাহৰিব কাৰণ আপোনালোকৰ লাইকে মানে মনটো খুব বেছি ভাল লাগে আৰু ভিডিও বনাব কাৰণে উৎসাহ দিয়ে গতিকে আপোনালোকে প্লিজ লাইক কৰিব খোজকাঢ়ি কেনেকুৱা লাগিলে জিন্দি বহুত খাব লাগিছে কোনোবা দিনা এনেকৈ মানে খোজকাঢ়ি পাইছিলা নে জীৱনত মানে জীৱনত কিন্তু মজা খোজকাঢ়িলেও ভাগৰ লাগিলেও কিন্তু জোচটো নাই কমা যেই হওক ঘৰ গৈ আছোঁ মানে ঘৰ যাম আৰু এতিয়া গাড়ীত উঠিব গৈ আছোঁ ফুৰিও আহিলোঁ বহুত বেছি ভাল লাগিলে এয়া জিন্দি আমি এতিয়া ঘৰত যাম আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ এতিয়া আমি ঘৰ যাওঁ বাই বাই ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে শেষ হ'ব